এটো ডিটিডিসিত আহিছে কিনো আছে আপোনালোককো দেখাও পুৰণি বস্তু কিছুমান কালেক্ট কৰি আছো য'ত যেনেকৈ পাইছো কালেক্ট কৰি আছো আৰু সময় উলিয়াই সেইবোৰ মেৰামতিও কৰি আছো যোৱাটো মাহত অৰ্থাৎ অক্টোবৰ মাহত আৰম্ভ কৰিছিলো এই পুৰণি বস্তুবোৰ কিনা 5 অক্টোবৰৰ দিনাখন জুবিনদাৰ ক্ষেত্ৰলৈ গৈছিলো আৰু তাত কিবা এটা মনলৈ এনেকুৱা চিন্তা এটা আহিল যে পুৰণি যিবোৰ বস্তু আছে যিমানবিলাক কেছেট প্লেয়াৰ ৰেডিঅ' ডেক এইবোৰ সংগ্ৰহ কৰো আৰু সেইবোৰ চলা এটা অৱস্থালৈ আনি তাক সংৰক্ষণৰ এটা ব্যৱস্থা কৰা এটা হেপা জাগিলে আৰু সেই মৰ্মে আজিলৈ অডিঅ' কেছেটছ ৰেকৰ্ড প্লেয়াৰ পুৰণি টিভি পুৰণি টেপ ৰেকৰ্ডাৰ কেছেট ডেক এম্প্লিফায়াৰ এই গোটেইবিলাক ভাৰতবৰ্ষৰ বেলেগ বেলেগ ঠাইৰ পৰা এনেকৈ সংগ্ৰহ কৰি আছো ভালে কেইবিধ বস্তু আহিবলগীয়া আছে নৱেম্বৰ মাহৰ ভিতৰত এই গোটেইবোৰ আহি যাব এটা দুটাকৈ এইবোৰ মেৰামতিও কৰি আছো আৰু মোৰ ভিডিঅ' চাই বহুকেইজন লোকে তেওঁলোকৰ পুৰণি বস্তু ৰিপেয়াৰ কৰিবলৈ দিছে সেইবোৰ এটা দুটাকৈ ৰিপেয়াৰ কৰি আছো কিন্তু পাৰ্ট পোৱা বৰ দিগদাৰ পাৰ্ট পোৱা নাযায় এইটো এটা ৰিমোট এডাল কেবল মেইন কেবলডাল পাৱাৰ কেবল দুবিধ সামগ্ৰী আহিছে বৰ ধুনীয়াকৈ আহিছে ভালকৈ পেক কৰিছে মোৰ ভিডিঅ'বোৰ চাই বহুতে আমাৰ ক্ৰিয়েটৰ পাঠশালালৈ আহিছে যে মই কি বস্তু সংগ্ৰহ কৰিলো চাবলৈ বহুকেইজন আহিছে যেতিয়া মই এই গোটেই কালেকশ্যনটো যেতিয়া মই ডিসপ্লেত লগাব পাৰিম তেতিয়া বহুত ভাল লাগিব আৰু মোৰো শৈশৱৰ বহুত স্মৃতি জড়িত হৈ আছে দেখিছেনে ইমান ধুনীয়াকৈ এইবোৰ পেক কৰি পঠিয়াই এইটো এটা হৈছে ডাবল কেছেট প্লেয়াৰ হয় এইটো এম্প্লিফায়াৰ নহয় এইটো প্লেয়াৰ হয় আৰু এইটো এটা জাপানিজ ব্ৰেণ্ড এইটোৰ পিছফালে চাওক আপোনালোকে ইয়াত কেৱল অডিঅ' আউট আছে অৰ্থাৎ ইয়াৰ পৰা উইক সিগনেল এটা ওলাব আৰু এম্প্লিফায়াৰত ইন হৈ এইটো বাজিব এইটো টেকনিক্স কোম্পানীৰ মেকানিজমখন খুব ধুনীয়া হৈ আছে খুব ভালকৈ খুলিছে একদম স্মুথ এইটো টেকনিক্স কোম্পানীৰ মই জাস্ট এবাৰ পাৱাৰ অন কৰি আপোনালোকক এবাৰ দেখুৱাই দিছোঁ টেকনিক্সটো এটা জাপানিজ ব্ৰেণ্ড হয় ৰেক হিচাপে এইবোৰ আহিছিলে ইয়াৰ ওপৰত ইকুইলাইজাৰ থাকে ইয়াৰ ওপৰত অডিঅ' এম্প্লিফায়াৰ থাকে কিন্তু সেইবোৰ মোক দৰকাৰ নাছিলে মোক খালি ডাবল কেছেট ডেক এটা লাগে আৰু ডাবল কেছেট ডেকটো মই পোৱা কাৰণে মই এইটো লৈ আহিলোঁ আপোনালোকে সাউন্ড শুনা নাপাব ৰিৱাইণ্ড ইয়াত এটা কাউণ্টাৰ আছে এইটো ষ্টপ এইটো প্লে এইটো প্ৰি এম্প্লিফায়াৰ আউটপুটটো এনেকৈ গৈছে মেকানিজমটো চলি আছে ৱৰ্কিং এয়া এইটো ৰেকৰ্ডিং লেভেল এইটো মাষ্টাৰ কেছেট আৰু এইটো হৈছে ৰেকৰ্ডিং ইয়াত ৰেকৰ্ডিং হয় ইয়াত ব্ল্যাঙ্ক কেছেট দিলে এইটো ৰেকৰ্ডিং হ'ব ইয়াতে মেইন কেছেট প্লে হ'ব আৰু এইটো ৰেকৰ্ডিং লেভেল এইটো মটৰৰ স্পীড কিমান স্পীডত ৰেকৰ্ডিং হ'ব সেইটো গতিকে এই ধৰণৰ পুৰণি বস্তুবোৰ কালেক্ট কৰি আছো এইটো মানে কি এখন কেছেটৰ পৰা আন এখন কেছেট কপি কৰিবলৈ এইটো মই কিনিছো পৰৱৰ্তী সময়ত ইয়াৰ অডিঅ'টো মই আন এটা এম্প্লিফায়াৰত লাইন ইন কৰি আপোনালোকক সাউন্ড কোৱালিটি শুনাম গতিকে এইটো টেকনিক্সৰ এটা কেছেট ৰেকৰ্ডাৰ হয় ভিডিঅ'টো চোৱাৰ বাবে ধন্যবাদ আগলৈ ভিডিঅ'সমূহ চাই থাকিব আৰু আপোনালোকৰো যদি কিবা এনেকুৱা পুৰণি বস্তু আছে যিবোৰ আপোনালোকে পুনৰ ব্যৱহাৰ কৰিব বিচাৰে অন্ততঃ ব্লুটুথ ব্যৱহাৰ কৰি গান শুনিব বিচাৰে মোৰ সৈতে যোগাযোগ কৰিব মই আপোনালোকক গোটেইখিনি চলিব পৰাকৈ মই ঠিক ঠাক কৰি দিম থ্যাংক ইউ